প্ৰভাতলৈ আৰু কিমান বাকী আই। আজিচোন পুৱতি নিশাৰ সপোন মাঝৰাতিয়েই দেখিছোঁ। খৰা শিয়ালৰ মাত নিতেই শুনিছোঁ। ভাত ভাগৰতোচোন আজি একেটাই সপোন। কেতিয়া আহিব ৰজনী? কেতিয়া ঘূৰিব পিতাই সেই হালৰ বলধ মেলি? কিমান যে হেঁপাহৰ অন্ত নাই। কেতিয়া পিতাই আনি দিব ৰং আৰু ব্ৰাছডাল? নিশাৰ আকুলতা আঁতৰি পোহৰ হ'ল, সপোনবোৰ দিঠক হ'ল। আজি ৰং চিনি নোপোৱা মানুহ ৰঙৰ প্ৰেমিক হ'লোঁ। আজি আন্ধাৰৰ পৃথিৱীখনো চাব বিচাৰিছোঁ ৰং তুলিকাৰে। শিল্পী নহয় মই, হয়তো হ'বও নিবিচাৰোঁ। মাথো বিচাৰিছোঁ চিত্ৰিত কৰিব পৃথিৱীখন, সৌন্দৰ্যবোৰ আৰু ভালপোৱাবোৰ। নাজানো কেনেকৈ সম্ভৱ মোৰ অংকন। হয়তো দেউতাৰ কপালৰ ঘাম জৰ্জৰিত সপোনৰ ব্ৰাছডালৰ বাবেই। নিৰ্ভীকভাৱে ঢালি দিওঁ মন প্ৰাণ, এয়া চাকে ৰঙৰ ঔৰসত, ব্ৰাছৰ পৰশত উঠলি উঠা এক জয়গান। আই, সপোনবোৰ হয়তো তোৰ বাবেই দিঠক, তোৰ বাবেই ধৰণী দেখিলোঁ, তোৰ বাবেই ৰং নিচিনিও ৰঙক ভাল পালোঁ। আজি ৰঙীন মিশ্ৰণবোৰ স্মৃতি হওক, তুলিকাবোৰ জীৱন হওক। এয়াই মই ৰঙীন পৃথিৱীৰ ৰঙৰ তুলিকাৰ প্ৰেমিক।